নমস্কাৰ বন্ধু বান্ধৱী সকল, ডিজিটেল নগাঁও জুলিলে স্বাগতম জনাইছোঁ। যদিও মোৰ চেনেলত নতুন গৈছে, স্ক্ৰীণত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব। মোৰ চেনেলত যদি আপোনালোকে গমেই পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব লাগিছে, বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে লিখিব প্ৰতি মাননীয় শিক্ষক মহোদয় বা শিক্ষক, বা যদি শিক্ষক হয় শিক্ষক, নহ'লে শিক্ষয়িত্ৰী। বিষয় ছুটি বিচাৰি আবেদন। মহাশয়, বিনতিপূৰ্বক নিবেদন এই যে মই যোৱা 14 বা 10-22 তাৰিখৰ পৰা 18-22 তাৰিখলৈকে শ্ৰেণীত উপস্থিত থাকিব পৰা নাছিলোঁ, কিয়নো উক্ত দিনকেইটাত মই জ্বৰত ভুগিব লগা হৈছিলে। আপোনালোকৰ যিটো বেমাৰ সেইটো বেমাৰ লিখি ল'ব। গতিকে দয়ালু মহোদয়ে উক্ত দিনকেইটিৰ বাবে ছুটি মঞ্জুৰি কৰি বাধ্যত কৰে যেন, এয়ে মহোদয়ৰ ওচৰত মোৰ সৰল প্ৰাৰ্থনা। ইতি আপোনাৰ একলান্ত বাধ্য ছাত্ৰী বা ছাত্ৰ লিখি ল'ব, নাম শ্ৰেণীৰ ৰোলক শাখা আৰু অভিভাৱকৰ চহীও দি ল'ব, অভিভাৱকৰ চহী লৈ ল'ব। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা আপোনালোকে বুজি পাইছে। তো মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।